ষষ্ঠীৰ বেদীত মা দুৰ্গাক প্ৰতিষ্ঠাৰ লগে লগে দেৱী বন্দনাৰে মুখৰিত হৈছে চৌদি। সম্পূৰ্ণ হৈ উঠিছে চালি চকুৰোৱা পূজা মণ্ডপসমূহ। কোনে কিমান ভালকৈ পূজা মণ্ডপ সাজি উলিয়াব পাৰে তাক লৈ পূজা সমিতিসমূহৰ মাজত দেখা গৈছে অঘোষিত প্ৰতিযোগিতা। আমি দেখুৱাম ৰাজ্যৰ ভিন্ন প্ৰান্তৰ কেইবাখনো আটক ধুনীয়া পূজা মণ্ডপ। ডিব্ৰুগড়ৰ জ্যোতিনগৰৰ এখন পূজা মণ্ডপে কাঢ়িছে সকলোৰে দৃষ্টি। পূজা মণ্ডপত প্ৰাচীন সভ্যতা হৰপ্পা সংস্কৃতিৰ নিদৰ্শন। মাটি, ফুল, পাত, গছৰ ছাল আদিৰ পৰশত প্ৰাণ পাই উঠিছে 31 বছৰ গৰকা পূজাভাগৰ মণ্ডপ। প্ৰাচীন ইটালিয়ান পৰম্পৰাগত প্ৰক্ৰিয়া টেৰাকোটাৰ প্ৰভাৱ বিস্তাৰিত পূজা মণ্ডপখনত দেখা গ'ল স্বচ্ছতা আৰু শৃংখলাবদ্ধতা। ২০২৩ বৰ্ষত শ্ৰেষ্ঠ পূজা মণ্ডপ হিচাপে বিবেচিত ডিব্ৰুগড়ৰ মালিপট্টি পূজা কমিটীয়ে এইবাৰ প্ৰাকৃতিক উপাদান ব্যৱহাৰেৰে সাজি উলিয়াইছে মণ্ডপ। এইবাৰ বিশাল ঈগল চৰাই আৰ্হিৰে পূজা মণ্ডপ সাজি প্ৰাকৃতিক ভাৰসাম্যতা ৰক্ষাৰ আহ্বান জনাইছে কমিটীয়ে। বিভিন্ন ধৰণৰ পাতৰ কাম ইয়াত আমি কৰিছোঁ, ইক' ফ্ৰেণ্ডলি কৰিছোঁ, যেনেকুৱা পৰ্যাৱৰণ কোনো নষ্ট নহয়, কোনো অসুবিধা নহয় আৰু কিমান ভালকৈ কামটো এইটো পূজাটো ওলাই যায় উইদাউট এনি হাৰ্ম টু পিপল। ঢেকিয়াজুলিৰ কালীবাৰী দুৰ্গা পূজা সমিতিৰ ব্যতিক্ৰমী প্ৰচেষ্টা। মা দুৰ্গাৰ প্ৰতিমাক পিন্ধালে বাংলাদেশৰ ঢাকেশ্বৰী মন্দিৰৰ মূৰ্তিৰ সাজ আৰু অলংকাৰ। বিজনীত ডিজনীলেণ্ড। ডিজনীলেণ্ডৰ আৰ্হিৰে নিৰ্মাণ কৰা হৈছে বিজনীৰ শিৱশংকৰ কলনীৰ দুৰ্গোৎসৱৰ মণ্ডপ। প্ৰায় 15 লাখ টকা ব্যয়েৰে সাজি উলিওৱা হৈছে মণ্ডপটো। সপোনৰ দেশ শীৰ্ষক থিমেৰে নিৰ্মাণ কৰা হৈছে বিজনীৰ আন এক পূজা মণ্ডপ। এই মণ্ডপৰ ভিতৰত প্ৰৱেশ কৰি ৰাইজে এক অজান দেশত ভ্ৰমি থকাৰ আমেজ ল'ব পাৰিব বুলি জনালে উদযাপন সমিতিয়ে। বঙাইগাঁৱৰ নতুনপাৰাত ৰাম মন্দিৰৰ আৰ্হিৰে পূজা মণ্ডপ নিৰ্মাণ। আটাইকেইদিনেই বিভিন্ন কাৰ্যসূচীৰ আয়োজন কৰিছে পূজা সমিতিয়ে। আমি সমাজত যিবোৰ অসুৰূপী মানৱ আছে তেওঁলোকক ধ্বংস কৰাৰ কাৰণে শপত লৈছোঁ। যেনেকৈ মা দুৰ্গা আমাৰ অসুৰক দমন কৰিছিলে, যিসকলৰ ঘৰত লক্ষ্মীৰ জন্ম হৈছে, যিসকলৰ ঘৰত ছোৱালীৰ জন্ম হৈছে, তেওঁলোকক এজন শক্তিশালী নাৰী হিচাপে আমি সমাজত চিহ্নিত কৰাব লাগে। বেবেজিয়াত পেৰিছৰ আইফেল টাৱাৰৰ আৰ্হিৰে নিৰ্মাণ দুগদুগী দুৰ্গা পূজা মণ্ডপৰ গেট। পূৰ্বে বিভিন্ন আৰ্হিত পূজা মণ্ডপ নিৰ্মাণ কৰি পুৰস্কাৰ বুটলিবলৈ সক্ষম হৈছে দুগদুগী পূজা সমিতিয়ে। এইবাৰ আমাৰ ফকাচ থিমটোৱে হৈছে পেৰিছৰ আইফেল টাৱাৰৰ লগতে অলিম্পিকৰ আহিত দেখুওৱা হৈছে, যাতে আমাৰ যুৱ প্ৰজন্মই যাতে আকৰ্ষণ বাঢ়িব পাৰে, খেলৰ প্ৰতি যাতে আগ্ৰহ বাঢ়ে। তাৰ উপৰি আপোনালোকৰ ভিতৰখনত দেখিছোঁ আমি বিভিন্ন ধৰণৰ খেলৰ সামগ্ৰী ৰাখিছোঁ, বিভিন্ন ধৰণৰ যিখিনি আমাৰ অসমৰ কাৰণে গৌৰৱ তেখেতসকলকো আমি ৰাখিছোঁ। ইউৰোপৰ ভেটিকান চিটিৰ আৰ্হিত বৰপেটা ৰোডৰ পূজা মণ্ডপ। বাবুপাৰা যুৱ সমাজৰ উদ্যোগত উদযাপন কৰা এই পূজা মণ্ডপখনে কাঢ়িছে ভক্ত দৰ্শনাৰ্থীৰ দৃষ্টি। বিশ্বনাথ চাৰিআলিত পূজা মণ্ডপত স্থান পালে ৰেডিঅ' আৰু সংবাদ শিৰোনামে। ৰাজ্যলৈ আশাৰ বতৰা আৰু সম্ভাৱনা কঢ়িয়াই অনা সংবাদ শিৰোনামেৰে আটক ধুনীয়াকৈ সজোৱা হৈছে মণ্ডপটো। খাৰুপেটীয়াত কলকাতাৰ মন্দিৰৰ আৰ্হিত নিৰ্মাণ মণ্ডপ। এগৰাকী মাতৃৰ 9 মহীয়া গৰ্ভধাৰণৰ আৰ্হিৰে ডিব্ৰুগড়ত নিৰ্মাণ পূজা মণ্ডপ। ডিব্ৰুগড়ৰ শান্তিপাৰা সুভাষপল্লীৰ পূজা মণ্ডপে কাঢ়িছে সকলোৰে দৃষ্টি।
পাণ্ডুৰ আজাদ হিল ক্লাবত শারদীয় দুর্গোৎসবৰ ব্যাপক উচা। 30 লাখ টকা ব্যয়েৰে আইকনিক গ্ৰেণ্ড লাজবোৱা হোটেলৰ আৰ্কিট নিৰ্মাণ মন্দ। ব্যুৰ' ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।